গোটেই অসম জ্বলিলে, অসম বাণীত উঠিলে। গোটেই অসম জ্বলিলে, অসম বাণীত উঠিলে। অসমৰ বানপানীয়ে মাথাউৰি ভাঙি বহুত কেইখন গাঁও ধ্বংস কৰিলে। শিৱসাগৰ ডিষ্ট্ৰিক্টত বেয়াকৈ শেষ কৰিলে বানেৰে। দেখি আহিলোঁ বহুত মনত দুখ লাগিছে। ধুনীয়া ধুনীয়া পকা ঘৰ, নিজেই বনোৱা বাঁহৰ ঘৰ, সকলোবোৰ পানীয়ে ধুই পেলালে। সিহঁতৰ ঘৰখন একেবাৰে শেষ কৰিলে। গৰু ছাগলী হাঁহ কুকুৰা, ঘৰৰ যিবোৰ বাচন বৰ্তন, যি ঘৰৰ বয় বস্তু, সকলোবোৰ শেষ বানেৰে কৰিলে। শিৱসাগৰ ডিষ্ট্ৰিক্টত ভালেকেইখন গাঁৱত পানীয়ে বহুত বেয়াকৈ শেষ কৰিলে। আমি নিজেই গৈ দেখিছোঁ, দেখি আমাৰ ইমান যে বেয়া লাগিছে। ওখৰ ওখৰ টিঙনাত শিবিৰ পাতি লৈ আছে। খোৱা বোৱা ইমান কষ্টৰে দিনবোৰ কটাইছে। শুবলৈ নেপায়, খাবলৈ নেপায়, সৰু সৰু ল'ৰা ছোৱালীবোৰে কিনো বুজিব। সময়মতে ভাত খাবলৈ নেপায়, পানী খাবলৈ নেপায়, শুবলৈ নেপায়, ইমান মাক দেউতাকক দান-মান লগাইছে। ভাবিলে মোৰ দুখ লাগি যায়, চিন্তিলে মোৰ, ভাবিলে মোৰ হৃদয় পমি যায়। সেইখন ডিষ্ট্ৰিক্টত ইমান কষ্ট হ'ল, বানেৰে বহুতো ধুই শেষ কৰি পেলালে। বানেৰে বহুতো ধুই শেষ কৰি পেলালে। কৃষ্ণ।